হেল্ল' বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোকে ভালে আছে। মোৰো বহুত ভাল। তো ইয়াত দেখিছে মই এক বাটি দালি ল'লোঁ। ইয়াতে দালিখিনি মই এতিয়া ভালদৰে 3-4বাৰমান ধুই পেলাই ভিজাই থ'ম। তো দালিখিনি ভিজাই থোৱাৰ কাৰণটো হ'ল এইখিনি দালি দি আজি মায়ে আমাক পিঠা বনাই খুৱাব। মুগৰ দালিৰ কুলি পিঠা বনাব। এইটো মই এদিনো বনোৱা নাই, তো আজি মায়ে বনাব, চাম, শিকিম, আপোনালোককো দেখুৱাওঁ, চাই থাকক। তাৰ কাৰণে দালিখিনি ভালদৰে এনেকৈ ধুই ল'লোঁ আৰু এতিয়া পানী দি আধা ঘণ্টামান ভিজাই থৈ দিম। এইখিনি এনেকৈ ঢাকনিখন মাৰি ভিজাই থ'লোঁ আৰু ইয়াত দেখিছে ভিজাই থোৱাৰ পিছত ইয়াতে ধুই উঠাই দিলোঁ দালিখিনি কুকাৰত। এইখিনি অকণমান নিমখ দি পেলাই এগিলাচ পানী দি এইখিনি 3টামান চিটি মাৰি ল'ম, পূৰা সিজি যাব। আৰু ইয়াত দেখিছে দালিখিনি সিজাৰ পিছত এনেকৈ হ'ল, একদম আটাৰ দৰে হৈ গৈছে, নৰম কোমল। আৰু এইখিনি এতিয়া অকণমান চাউলৰ গুড়া মিক্স কৰি এনেকৈ সানিব লাগিব, আটা মাৰাৰ দৰে মাৰিব লাগিব। আৰু অকণমান চাউলৰ গুড়া দিব, দি মায়ে এনেকৈ সানি ধুনীয়াকৈ থৈ দিব, নৰম তুলতুলীয়া কৰি। এখন ভিজা কাপোৰ ওপৰত ঢাকি থৈ দিব লাগিব। তো এইখিনি সানা হৈ গ'ল, অকণমান টাইম ৰেষ্টত থৈ দিব এতিয়া। আৰু এতিয়া এইখিনি অকণমান ঢপ পিঠা বনাই আছে, এইটো আমি তেল পিঠা বুলিও কওঁ। এয়া দেখিছে, এইটো ঢপ পিঠা বুলি কয় অসমীয়াত। তো এনেকৈ অলপমান কেইটামান বনালে। আৰু এইফালে কুলি পিঠা বনোৱাৰ কাৰণে নাৰিকল ভাজি আছে। এই নাৰিকল চেনি দি ভাজি এইখিনি নাৰিকল মানে মগুৰ দালি পিঠাত এনেকৈ ভৰাই দিব। এইটো হ'ল কুলি পিঠা, দেখিছে না, ইমান ধুনীয়াকৈ মায়ে বনাই সজাই থৈ দিছে। আৰু এইবাৰ এইখিনি ভাজি আছে এনেকৈ পিঠাখিনি। তো এয়া আধা ভাজিছে শুকানকৈ আৰু আধা চেনিৰ ৰসত ডুবাব, এইটো ৰসকুলি বুলি কয়। তো এইখিনি শুকান, এইখিনি ইয়াত ডুবালে ৰসত এনেকৈ চেনিখিনি পগাই ল'ব লাগিব, পানী অকণমান দি, তাৰপিছত ঢালি দিব, এনেকৈ লাৰি দিব। খায়ো কিন্তু মজা লাগে, আপোনালোকে এবাৰ বনাই খাই চাবচোন। আৰু ভাল লাগিলে কমেণ্ট এটা কৰি দিব। তো হৈ গ'ল, দেখিছে, এয়া ঢপ পিঠা, এয়া হ'ল ৰসকুলি আৰু এইখিনি হ'ল শুকান কুলি। গোটেইখিনি খাই বহুত ভাল লাগে, চেনিৰ ৰসত ডুবোৱাটো আৰু নুডুবোৱাটোও। তো আপোনালোকৰ কেনে লাগিল চাই ভিডিঅ'টো ক'ব, ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব। আৰু ইয়াত দেখিছে মোৰ ল'ৰাই খাই কি মজা লৈ আছে, আইতাকে বনাইছে, নাতিনাকে খাই আছে, আইতাকে ওচৰত বহি আছে। এই বাটিত চাহ লৈছে, চৰিয়াত পিঠা লৈছে, চুজি হালোৱা লৈছে, এনেকৈ খাই আছে। আৰু সি একেবাৰে ফূৰ্তি লাগি আছে সিয়াৰ সেইবিলাক দেখি।